এই হিতেশ্বৰ শইকীয়া ডাঙৰীয়া যদি বিভাজনকামী শক্তিবিলাকৰ বিৰুদ্ধে সমাজৰ অশান্তি সৃষ্টি কৰিব বিচাৰে, সাম্প্ৰদায়িক বিভাজন আনিব খোজে, জাত পাত ভাষা ধৰ্ম নামত বিভাজন কৰিব বিচৰা শক্তিবিলাকৰ বিৰুদ্ধে কঠোৰ স্থিতি যদি শইকীয়া ছাৰে গ্ৰহণ কৰা বুলি পেলাই এতিয়া কোনোবাই কৈছে, গৃহমন্ত্ৰী ডাঙৰীয়াই কৈছে, মই তাক লৈ গৌৰৱান্বিত, তাক লৈ মই গৌৰৱান্বিত যে আমাৰ কংগ্ৰেছ দলে কেতিয়াও বিভাজনকামী শক্তিক অসমৰ ৰাজনীতিত বিভাজনৰ বীজ সিঁচিবলৈ প্ৰশ্ৰয় নিদিয়ে। আৰু তাৰ কাৰণে যদি কাৰোবাৰ পিঠিলা লৈছিল সেই শইকীয়া ডাঙৰীয়াক লৈ আমি কংগ্ৰেছ হিচাপে গৌৰৱান্বিত। তেওঁলোকে অৰ্ধ ইতিহাস অধ্যয়ন কৰিছে, বিজেপিয়ে সম্পূৰ্ণ ইতিহাস অধ্যয়ন কৰা নাই। তৰুণ গগৈ ডাঙৰীয়াৰ নেতৃত্বতেই অসমত প্ৰথম শান্তিৰ যি বীজ ৰোপণ হৈছিলে, পৰৱৰ্তী সময়ত বিটিয়াৰ অঞ্চলৰ কথাই কওক, উজনি অসমৰ কথাই কওক, পাহাৰীয়া অঞ্চলৰ কথাই কওক, এই অঞ্চলবিলাকত বিভিন্ন সশস্ত্ৰ সংগঠনত জড়িত অসমৰ যুৱ প্ৰজন্মই লাহে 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 সেই সময়ত মনমোহন সিং ডাঙৰীয়া আৰু তৰুণ গগৈ ডাঙৰীয়াৰ নেতৃত্বত শান্তিৰ ৰাস্তালৈ আহিছিলে, শান্তিৰ পথত ভৰি দিছিলে আৰু শান্তি প্ৰতিষ্ঠাৰ পথটো সুগম হৈছিল। আজি হয়তো তেওঁলোকে ডাটা তথ্য লুকুৱাবলৈ চেষ্টা কৰিছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হোৱাৰ পিছত 200তকৈ বেছি ল'ৰা আলফাত জইন কৰিছে। একেলগে অসমৰ ইতিহাসত কেতিয়াও অসমীয়া 200 যুৱকে আলফাত আগতে জইন কৰা নাছিল। গতিকে শান্তি কোনফালে গৈ আছে সেয়া হয়তো এই তথ্যই তেওঁলোকে বুজি পোৱাত আৰু সহজ হ'ব। চাওক, কাৰ্যালয় বিজেপি ধুনীয়া হোৱাৰ কাৰণে আমাৰ গাত লগা নাই, আমাৰ গাত লাগিছে যে বিজেপিৰ ভিজন ডকুমেণ্টছত যিবিলাক কথা আছিল তাত কাৰ্যালয়টোৰ কথা নাছিল। তথাপিতো বিজেপিয়ে নিজৰ দলৰ এটা কাৰ্যালয় বনাইছে, বনাওক। কিন্তু কেন্দ্ৰীয় গৃহমন্ত্ৰী আহি বিজেপিৰ কাৰ্যালয়টো অপেনিং কৰাৰ সমান্তৰালভাৱে যদি ছয় জনগোষ্ঠীৰ বিষয়টোকো গুৰুত্ব প্ৰদান কৰি কিবা এটা ক'লেহেঁতেন, এই ভিজন ডকুমেণ্টছত থকা টুইন টাৱাৰ দুটাও যদি উন্মোচন কৰিলেহেঁতেন, ব্ৰহ্মপুত্ৰ খনন কৰি দুইফালে বনাবলগীয়া এক্সপ্ৰেছ হাইৱে দুটাও যদি কালি উদ্বোধন কৰিলেহেঁতেন, অসম বিধানসভাৰ মিনি ছেক্ৰেটেৰিয়েট শিলচৰত বনাম বুলি কৈছিলে সেইটোও যদি উদ্বোধন কৰিলেহেঁতেন, তেতিয়াহ'লে আমি ক'লোহেঁতেন যে বিজেপিয়ে নিজৰ দলৰ কামো কৰিছে আৰু ভিজন ডকুমেণ্টছত দিয়া প্ৰতিশ্ৰুতি অনুসৰি ৰাইজৰ কামো কৰিছে। গতিকে আজি হস্পিটেলত অক্সিজেন চিলিণ্ডাৰ পাবলৈ নাই, 35 কোটি টকা খৰচ কৰা 45খন গাড়ী কিনা বিজেপিৰ এইটোতো আমাক ক'বলগীয়া নাই। কিন্তু আমি বিচাৰোঁ যে আপোনাৰ অফিচ আটকধুনীয়া হোৱাৰ সমান্তৰালভাৱে অসমৰ হস্পিটেলবিলাকতো অক্সিজেন চিলিণ্ডাৰ থাকক, অক্সিজেনৰ অভাৱত কাৰো মৃত্যু নহওক, নাও ডুবি পেলাই মানুহ ঢুকাব নালাগে। কাৰণ আটকধুনীয়া বুলি ক'লে অকল বিজেপিৰ অফিচ আটকধুনীয়া হ'লেও নহ'ব, দলং মুক্ত, এই কি কয় আপোনাৰ বাঁহৰ দলং মুক্ত, কাঠৰ দলং মুক্ত অসমৰ কথাও আছিলে বিজেপিৰ ভিজন ডকুমেণ্টছত। আৰু এটা দলংবিহীন জেগাত ধুবুৰীৰ পৰা মাজুলীলৈ নাও ডুবি মানুহ ঢুকাই আছে। গতিকে এই কথাবিলাক ৰাইজে জানিব বিচাৰে যে বিজেপি অফিচ ধুনীয়া হ'লে অসম ধুনীয়া হ'ব নে নহয়, বিজেপি নেতাকৰ্মে গাড়ী চলালে অসমৰ মানুহ নাৱত যাবনে গাড়ীত যাব, এই কথাবিলাকৰো উত্তৰ অসমৰ ৰাইজে তেওঁলোকক বিচাৰে। আৰু মই ভাবিম যে বিজেপিৰ শুভবুদ্ধি উদয় হ'ব, এই ভিজন ডকুমেণ্টছখন আকৌ এবাৰ তেওঁলোকে পঢ়ি চাব।